হাই ইউটিউবৰ পৰা নহ'লে আপোনালোকে চাই আছে বৰ্ণিল এণ্টাৰটেইনমেণ্ট। তো আজি মই মানে বিশেষ এডোখৰ জেগালৈ আহিছোঁ, তো আপোনালোকক দেখাই আছোঁ। মানে এইটো হৈছে মানে সৰভোগৰ আমাৰ যে আমাৰ পাটাচাৰকুছি সমষ্টিৰ ৰঞ্জিত দাসদেৱৰ এইটো মানে জেগা হয়। এইটো সৰভোগৰ মানে এইটো গৰখীয়া গোসাঁই থান আপোনালোকক দেখাই আছোঁ। গৰখীয়া গোসাঁই থানটো দেখুৱাৰ আগতে আপোনালোকক দেখাম, এইটো পুখুৰীত মানে বহুত কাছ দেখা পাব। ইয়াতে মুড়ি চুৰি দিলে মানে কাছ দেখা পায়, বহুত ধৰণৰ মানে ইয়াতে কাছ আছে। তো আপোনালোকক দেখাই আছোঁ মন্দিৰটোৰ ভিতৰৰখিনি দেখাই আছোঁ। তো এতিয়ালৈকে মোৰ চেনেলটো যিসকল ৰাইজে ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি দিব, আৰু ভিডিঅ'টো শ্বেয়াৰ কৰি দিব, ভাল লাগিলে এটা লাইক কৰি দিব, আৰু কিবা জানিব লগা থাকিলে কমেণ্টত গৈ কমেণ্ট কৰি দিব। তো দেখাই আছোঁ আপোনালোকক। তো এইখন গেট এনেকৈ ঘূৰণা এনেকৈ যাব পাৰিব, যাই আপোনালোকক দেখাই আছোঁ। ইয়াতে মানে বহুত পুৰণি কীৰ্তিচিহ্ন কিছুমান আঁকি মানে ইয়াতে থৈ দিয়া আছে, বনাই থৈ দিয়া আছে। তো ইয়াতে আছে কি, এইটো মানে নন্দ যশোদাই গৰ্গ ঋষিৰ দ্বাৰা কৃষ্ণৰ জাতকৰ্ম কৰাইছে, মানে এইটো ইয়াতে মানে কীৰ্তিচিহ্ন কৰি ৰাখি থৈ দিছে। আৰু এইপিনে আপোনালোকক বাহিৰত দেখাই আছোঁ, এইটো পুতনা বধ, মানে বহুত মানে কীৰ্তিচিহ্ন ইয়াতে বনাই থৈ দিছে। তো আৰু আপোনালোকক দেখুৱাম, এইপিনে আছে, এইপিনে দেখুৱাই আছোঁ আপোনালোকক, ৰ'ব চাই থাকক। ইয়াতে দিছে বকাসুৰ বধ, এইটো মানে বকাসুৰ বধ। এনেকৈ কীৰ্তিচিহ্নবিলাক বহুত ধুনীয়াকৈ মানে আগৰ পৰা বনোৱা হৈছে। ইয়াতে বৃন্দাবন দিছে, এইখন মানে বৃন্দাবন শ্ৰীকৃষ্ণৰ। আৰু এইপিনে দিছে মানে কি, বস্ত্ৰহৰণ, শ্ৰীকৃষ্ণই যে কদমৰ গছৰ উঠি মানে গোপিনীবিলাকৰ বস্ত্ৰহৰণ কৰিছিল, এইবিলাক দিয়া আছে। ৰাসলীলা, ৰাসলীলাত মানে শ্ৰীকৃষ্ণই কেনেকৈ মানে ৰাসলীলা কৰিছিল সেইটো দিছে। তাৰপিছত ইয়াৰ পাছত দিছে কৃষ্ণক কোলাত লৈ বসুদেৱৰ গোকুললৈ মানে গমন। আৰু এইডাল গছত মানে ভক্ত ৰাইজে গামোচা বান্ধি বান্ধি মানে ইমান মানে গামোচা বান্ধিছে, চাওকচোন গছ গছডালত মানে ঠাইয়ে নাই মানে গামোচা বান্ধিবলৈ। তো আপোনালোক ভিতৰলৈ গৈ আৰু দেখাই আছোঁ মন্দিৰটো, মানে দেখাই আছোঁ চাব। ইয়াতে কীৰ্তিচিহ্নবিলাক বনাই থৈছে এনেকৈ, তো দেখা পাব আপোনালোকে আহিলে, কেতিয়াবা যদি অহা নাই ইয়ালৈ আহিব চাবলৈ। মানে এতিয়া ভক্ত খুবেই কম, মানে মাঘৰ মাহত ভক্তবিলাক মানে নাথাকে, এতিয়া মানে মাঘৰ শেষ পৰিছে। তো এতিয়া ভক্ত মানে খুবেই কম, আৰু আমি পিছবেলা আহিছোঁ, মানে আমাৰ কিবা কাম আছিল, পিছবেলা অহাৰ কাৰণে মানে ভক্ত খুবেই কম। এইটো মানে গৰুৰ মন্দিৰ, ইয়াতে কিবা গৰুৰ মন্দিৰো আছে, এইটো মানে চাই লওক আপুনি। মানে ইয়ালৈ আহিলে গামোচা এখন বান্ধি, কিবা যদি মনৰ কামনা আছে মানে ইয়াতে গামোচাখন বান্ধি মানে ভগৱানক মাগিব পাৰে, মাগিলে আপোনালোকৰ মানে সেইটো কামনা পূৰ্ণ হৈ যাব বুলি মানে কয়, শুনিছোঁ ময়ো। ইয়ালৈ আহি আজি মানে গম পালোঁ, ইয়াতে দেখা পালোঁ এই মন্দিৰটো মানে বহুত ধুনীয়া। তো বিৰাট চাফ চিকুণ আছে, ইয়াতে মানে একো মানে পাত চাত পৰি থকা নাই, একদম চিলচিলা কৰি ৰাখিছে, মানে আপোনালোকে আহিলে নিজে দেখা পাব, ইয়াতে মানে বহুত ধুনীয়া। এনেকৈ আপোনালোকে ইয়ালৈ আহিলে এইবিলাক মানে বহুত বস্তু, ভাল ভাল বস্তু দেখা পাব। তো আৰু মানে মন্দিৰৰ প্ৰত্যেকটো মানে খুঁটাতে এনেকৈ এখন এখন গামোচা মানে গাঁঠি দিছে, আৰু ইয়াৰ গছবিলাকতো মানে গামোচা গাঁঠি দি মানে ধুনীয়াকৈ সজাই পৰাই মানে থৈছে। তো সুন্দৰ পৰিৱেশ এটা ইয়ালৈ আহিলে আপোনালোকে পাব। তো ইয়ালৈ যদি অহা নাই চাবলৈ আহিব, বহুত ভাল পৰিৱেশ, মানে ইয়াতে ধুনীয়া আৰু চাবলৈ মানে ভাল। তো মই আগৰ পৰা আপোনালোকক দেখাম, আগৰ গেটখনৰ পৰা দেখাম কেনেকুৱা মানে লাগে ইয়াৰ পৰা। তো এইখন গেট, ইয়াতে লিখা আছে মহাপ্ৰভু শ্ৰী শ্ৰী গৰখীয়া গোসাঁইৰ থান। তো এইখন গৰখীয়া গোসাঁইৰ থান বুলি আপোনালোকক আগতে কৈছোঁ। তো ইয়াৰ পৰা ধুনীয়া পৰিৱেশ, ইয়াতে চাওকচোন এই কি ধুনীয়া মানে ইয়াতে পৰিৱেশ এটা আছে, কেতিয়াবা যদি অহা নাই ইয়ালৈ আহিব। আৰু যিসকলে মানে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই এতিয়ালৈকে, ছাবস্ক্ৰাইব কৰি দিব, ছাইডত থকা ঘণ্টিটো দবাই দিব। যদি ভিডিঅ'টো চাই ভাল লাগিল লাইক কৰি দিব, শ্বেয়াৰ কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। আৰু আপোনালোকৰ মাজলৈ আহিছোঁ নতুন এটা ভাল লগা ভিডিঅ' লৈ। তো ধন্যবাদ।